নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল মনচেং ৱৰ্ল্ডলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে 30 জুলাই, মানে আজি আমাৰ গাঁৱৰ ভাগৱতৰ অন্তিমটো দিন। আজি মই আপোনালোকক আমাৰ শেষ দিনা কি কি হয় কি কি নহয় সেইখিনি দেখাম, আৰু লগতে এটা খুব সোৱাদ লগা ৰেচিপি দিম বুলি মই ভিডিঅ'টো আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। সামৰণিকণ আপোনালোকে দেখা পালে, সেইকণ সময় বহুত দুখ লাগে যে যি এসপ্তাহ সময় আমাৰ গাঁওখন খুব কোহাল হৈ থাকে, একদম শান্ত হৈ যাব বুলি খুব দুখ লাগে। চ' সেয়া শেষ হোৱাৰ পিছত আমাক প্ৰসাদ দিছিলে, প্ৰসাদখিনি মই লৈ আনিলোঁ। সেইখিনিয়ে মই এতিয়া আপোনালোকক ৰেচিপিটো দিম, চাই যাব, গম পাই যাব তেতিয়া। চ' প্ৰসাদখিনি মই যিহেতু নিমখ লাগি থাকে, নিমখখিনি মই ভালকৈ ধুই ল'লোঁ, ভালকৈ যিমান পাৰোঁ বাকলি উলিয়াই ল'লোঁ, কুঁহিয়া কল পিঠা যি আছিলে চব বাছি পেলালোঁ। এইখিনি এটা এতিয়া মই গ্ৰাইণ্ডাৰত মাৰি ল'ম, পেষ্ট মানে ৰাফ পেষ্ট এটা বনাই ল'ম, বেছি পানী নিদিওঁ, আৰু লগতে কেইফুটামান কেঁচা নহৰু দি দিম। পিঁয়াজ নিদিওঁ, ইয়াত জলকীয়া নিদিওঁ, অকল নহৰুহে পিচিম। লগতে সহজভাৱে পিচ খাবলৈ মই অলপমান নিমখ দি দিম। এতিয়া নিমখ দি এইখিনি ৰাফলি, বৰ বেছি স্মুথ নালাগে, ৰাফলি মই অকণমান পানী দি পেষ্ট বনাই ল'ম। পেষ্টটো নহয় মানে ৰাফলি কৰিম আৰু, অকণমান গ্ৰাইণ্ড কৰি ল'ম আৰু। এয়া এইটো দেখিছেনে, ইমানটো কনচিষ্টেঞ্চিত ৰাখিছোঁ, বেছি মানে স্মুথ একদম বাটাৰী হৈ যোৱা নাই, ইমানটোতে ৰাখিব, কাৰণ ইয়াত বহুতখিনি বস্তু মিহলাব লাগিব। আমি এইটো ডাঙৰ ডাঙৰ দুটা চাইজৰ পিঁয়াজ লৈ লৈছোঁ, আৰু 4টা কেঁচা আৰু পকা জলকীয়া লৈ লৈছোঁ। এতিয়া পিঁয়াজকেইটা মই কুটি ল'ম, পকৰিত দিয়া হিচাপত অকণমান ৰাফলি কুটিব লাগে, বেছি মিহিকৈ কুটিলেও একেবাৰে নাইকিয়া হৈ যায় তেলত। চ' এনেকৈ এইটো ষ্টাইলতে মই গোটেই 2টা পিঁয়াজেই মই কাটি ল'ম। আদা থাকিলে আদাও দিব পাৰে, মই নাই দিয়া বাৰু, সেইটো অপশ্যনেল হয়, দিলে সোৱাদটো বেছি বাঢ়ে। এয়া এতিয়া পিঁয়াজ কাটি মই জলকীয়াকেইটাও সৰু সৰুকৈ কুটি ল'ম। কুটি লৈ মই পিঁয়াজখিনি এনেকৈ হাতৰ জোৰেৰে অলপ অলপ এনেকৈ মোহাৰি দিম, তেতিয়া পিঁয়াজৰ ৰসখিনি ওলাই টেষ্টটো এনহেন্স হৈ যায়, টেষ্টটো বাঢ়ি যায়। যিকোনো তৰকাৰী বা যিকোনো বস্তুত ইউজ কৰিলে পিঁয়াজটো বেছিকৈ যদি দিব লগা হয় তেনেহ'লে এনেকৈ মোহাৰি দিলে বেছি ভাল লাগে। এয়া এতিয়া মোহাৰি ল'লোঁ, তাৰপিছত মই তাতে গ্ৰাইণ্ড কৰা পেষ্টখিনি মই দি দিম, মানে মা প্ৰসাদৰ যিখিনি মই গ্ৰাইণ্ড কৰিছিলোঁ দেখাইছিলোঁ আপোনালোকক, সেইখিনি মই ভালকৈ দি দিম ইয়াত। এতিয়া মই সেইখিনি তাত কি কি মিলাব লাগে সেইখিনি মিলোৱা মানে মই কেৰাহীখন পাতি থওঁ, কেৰাহীখন গৰম হওঁতে অকণমান টাইম লাগে। চ' কেৰাহীখন গৰম হোৱা মানে মই ইয়াত কি কি মিলাব লাগে মই দেখাই দিছোঁ। প্ৰথমতে পেষ্টখিনি আৰু পিঁয়াজ জলকীয়াখিনি মই এবাৰ একো নিদিয়াৰ আগত অকণমান মোহাৰি লৈছোঁ, মিক্স কৰি লৈছোঁ। এতিয়া দিম মই এই হেতাখনেৰে, এখন সৰু হেতা হয়, 3 টেবুল স্পুন মই বেচন দিম। যদি দৰকাৰ হয় আৰু দিব পাৰে, যদি কম হয় তেতিয়া কমাই দিলেও হ'ব। মানে এটা পকৰীৰ শ্বেপ ল'ব পৰাকৈ পেষ্টখিনি বনাব লাগিব। চ' বেচনখিনি দিয়াৰ পিছত মই এতিয়া দিম বেকিং পাউডাৰ। বেকিং পাউডাৰ দিলে পকৰীটো ছফ্ট হয় আৰু ফুলি যায়। চ' অকণমান দিম, সেইটো দি পিনে
অকণমান সময় মই মিক্স কৰি অকণমান ৰেষ্ট দিলে ভাল হয়, বাট মই 5 মিনিট মানে থ'লোঁ। থৈ পিনে মই আকৌ এবাৰ মঠি এনেকৈ হেৰি কৰি দিলোঁ, মিক্স কৰি দিলোঁ। মিক্স কৰি মই এটা এটাকৈ বৰ বনাম আৰু। ঢাকনি মাৰি থ'লে অকণমান বেছি এবজৰ্ব হৈ যায় বস্তুখিনি, বাট মই 5 মিনিটমানহে থ'লোঁ, অলপ বেছি সময় থ'লে বেছি ভাল। চ' কেৰাহী গৰম হৈ গৈছিলে মিন হোৱাইল, এতিয়া মই তেল দি দিওঁ। লগালগ গৰম হৈ গ'ল কাৰণ কেৰাহী অলৰেডি গৰমে হৈ গৈছিলে। এইটো মিঠাতেল দিছিলোঁ মই ৰ'দৰ হেৰিত, বিৰিঙনিত। কালাৰটো অকণমান গ্ৰীণ যেন আহিছে, বাট এইটো মিঠাতেলে হয়, পতঞ্জলি মিঠাতেল হয়। গৰম হৈছে, পূৰা গৰম হৈ গৈছে। চ' এতিয়া মই 1 টেবুল স্পুন যিখন চামুচ হয় সেইখনৰে এটা এটা এটাকৈ যিমান জোখত আহে এটা এটাকৈ পকৰি মই তেলত দি দি যাম। পূৰা পূৰা ফুল গৰম তেল হ'ব লাগিব, এটা এটাকৈ দি যাম। অলপ ডাঙৰ জোখত বনাইছোঁ আৰু। এইকেইটা পকৰি আমি চাহৰ লগতো খাব পাৰোঁ, ভাতৰ লগতো খাব পাৰোঁ, বা এনেও খাব পাৰোঁ। খাই বৰ ভাল লাগে, খুব ইজি হয় বনাবলৈ। আপোনালোকে ট্ৰাই কৰিব, মোৰ ভিডিঅ'টো চাই গম পাই যাব কিমান ইজি হয় নহয়। এতিয়া মই এইখিনি ফ্ৰাই হ'ল মই উলটিয়াই বগৰাই দিলোঁ। হৈ পিনে এইটো কালাৰ হওঁতে আৰু আপোনালোকে নমাই দিব পাৰে। এইটো মই এয়াৰ টাইট কণ্টেইনাৰ এটা লৈছোঁ, বহুতখিনি পেষ্ট বনাই দিছিলোঁ, বহুতখিনি হৈ গ'ল। আমি যিহেতু দুটাই মানুহ আৰু বহুত হৈ গৈছিলে। এটা টিফিনত মই থৈ দিলোঁ আৰু আৰু অলপমান খালোঁ আৰু, ভাতৰ লগতো খালোঁ, চাহৰ লগতো খালোঁ। এয়া এনেকৈয়ে মই গোটেইখিনি পকৰি মই বনাই ল'ম। এয়া মই আপোনালোকৰ ওচৰৰ পৰা ক্লজ আপ এটা দিছোঁ। এয়া দেখিছেনে, ভাল লাগিছে নাই বাৰু দেখিবলৈ? এইটো চাওক এতিয়া ফাইনেল লুক। এইটো স্নেক হিচাপে খোৱাক, আপোনালোকে ভাতৰ লগত খোৱাক, বহুত বেছি ভাল লাগে খাই। এইটো চাওক, এতিয়া মই এটা পকৰি এনেকৈ লৈ পিনে ভাঙি দেখাইছোঁ, যাতে ভিতৰখন আপোনালোকে চাব পাৰে কেনেকৈ কিমান ছফ্ট হৈ গৈছে, কিমান ক্ৰাঞ্চি হৈছে, বাহিৰৰ কভাৰিংটো কিমান ক্ৰাঞ্চি হৈছে। এতিয়া আপোনালোকে নিজে শুনক সেইটো পকৰিটো কিমান ক্ৰাঞ্চি হৈছে। চ' মই খাই শুনাইছোঁ। চ' ভিডিঅ'টো যদি চাই মোৰ অলপ হ'লেও ইউজফুল যেন লাগিলে, তেন্তে প্লিজ মোৰ ভিডিঅ'টো এটা লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকে প্ৰথমতে পায়। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, চি ইউ এগেইন, বাই।